नमस्कार स्टुडियो त्रिजु डिब्रुगढ़ शहीद भवन सदर छात्र संथार एन गुरुत्वपूर्ण संबद मेल अनुषित है। संबद मेल सदर छात्र संथार सम्पादक शंकरज्योति बरुआ और दीपांक नाथे प्रधानमंत्री नरेन्द्र मोदी और गृहमंत्री अमित शाहर आगमनक तीव्र विरोधित करिसे। जनायसै मुहूर्त डांगर खबर डिब्रुगढ़ शहीद भवन सदर छात्र संथार एन गुरुत्वपूर्ण संबद मेल अनुषित है। संबद मेल सदर छात्र संथार सम्पादक शंकरज्योति बरुआ और सभापति दीपांक नाथे प्रधानमंत्री नरेन्द्र मोदी और गृहमंत्री अमित शाहर आगमनक तीव्र विरोधित करिसे। अमित शाह और नरेन्द्र मोदी आगमन विरोधित करिसे सदर छात्र संथाय। प्रधानमंत्री नरेन्द्र मोदी और गृहमंत्री अमित शाह आगमन समय समग्र राज्य जोर समदल कला बेज परिधान कर कार प्रतिलिपि दाह तीव्र प्रतिबाद सब्यस्त कर सरकार विरुद्ध सदर छात्र संथाय क्षोभ उजार। डिब्रुगढ़ शहीद भवन सदर छात्र संथार एन गुरुत्वपूर्ण संबद मेल एक कथा घोषणा कर सदर छात्र संथार साधारण सम्पादक शंकरज्योति बरुआ और सभापति दीपांक नाथर उपस्थित अनुषित संबद मेल नागरिकत संशोधनी आईनर ऊपर मंत्य आगे कणते का मानि नलय जान दिए इफाले आगंतुक समय देश प्रधानमंत्री राज्य आगमनक ल विरोधित सदर छात्र संथाय। प्रधानमंत्री आगमन समय सदर छात्र संथाय जिले जिले प्रतिबाद सदर छात्र संथार सभापति दीपांक नाथे संबद माध्यम आगत स्पष्टक जानवे इफाले और बांग्लादेश सीमान सील कर दिशा बीजेपी सरकार सम्पूर्णरूपे मिसा कथार राइजक ठगी आई गृहमंत्री अमित शाह और प्रधानमंत्री नरेन्द्र मोदी आगमनक समग्र राज्य तीव्र प्रतिबाद कर कार प्रतिलिपि दाह तीव्र प्रतिबाद कर जानवे चुक्ति आदिके धरी बांग्लादेशर सीमा सील नागरिकत्व संशोधनी आईन सको दिशते राइजक ठगी अहा बीजेपी सरकार पुनः निर्वाचन आगत राइजक मिसा कथा कोई निर्वाचनी प्रचार चलते एक कथा कोनो कारणते मानि नलय सदर छात्र संथाय। गति के अमित शाह और प्रधानमंत्री नरेन्द्र मोदी आगमन सदर छात्र संथार जिला शाखा सकोते प्रतिबाद सब्यस्त कर कार प्रतिलिपि दाह कला पता देखा अमित शाह और नरेन्द्र मोदी आगमन विरोधित मैं देखा संबद मेल किस दृश्यांश श्रद्धा जानसो और डिब्रुगढ़ जिला छात्र संथार मुख्य कार्यालय आदरणि जानसो आज डिब्रुगढ़ जिलार अंतर्गत दुलियाजान आंचलिक छात्र संथार शहीद दिवस आसिल और शहीद दिवस अनुष्ठान उपस्थित हुई आपनालोकर लगत ये संबद मेल जरिए केंबाटाओ कथा राजुवा कारण इतना उपस्थित हो मैं प्रथम अपर क्षमा विचार रास्तार भर आम अलग पलम से सदौ छात्र संथा जनसाधारण स्वार्थ समय समय विभिन्न पदक्षेप ग्रहण कर अवगत जे अहम चुक्ति नस्त जनसाधारणक विपद पेल जातिर स्वार्थ जलांजलि आमार ऊपर का जापि दिछे एने समय भारत प्रधानमंत्री और गृहमंत्री आहिबोली आमी संबादर जरिए आम जानूँ गति के सन्दर्भ सदौ छात्र संथाय आज घोषणा कर प्रधानमंत्री और गृहमंत्री थका समय व्यापक प्रतिबाद हम सदौ छात्र संथाय जिले जिले प्रतिबाद अंचले अंचले प्रतिबाद सिद्धांत आज घोषणा करें अपना
জৰিয়তে বিষয়টো ৰাজহুৱা কৰিবৰ কাৰণে এই সংবাদ মেলৰ আয়োজন কৰিছো। কাৰণ কা বাতিলৰ দাবীত আমি সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰতিখন জিলা ছাত্ৰ সন্থাই অহা অহা 22 তাৰিখে জোৰলৈ সমদল, সমগ্ৰ অসমত জোৰলৈ সমদল কৰি ইয়াৰ প্ৰতিবাদ কৰা হ'ব। ইয়াত কা বাতিল ইয়াইয়ে 2020 প্ৰত্যাহাৰ, অসম চুক্তিৰ 6 নম্বৰ দফা ৰূপায়ণ আৰু অসম চুক্তি অনুসৰি জ্বলন্ত বিদেশী নাগৰিকৰ সমস্যা সমাধানৰ দাবীত। আপোনালোক আটাইয়ে জানে যে অসম চুক্তিৰ 6 নম্বৰ দফা সন্দৰ্ভত গৃহমন্ত্ৰীয়ে এখন প্ৰতিবেদন যুগুত কৰি ছাবমিট কৰিব দিছিল, এখন উচ্চস্তৰীয় সমিতি গঠন কৰি দিছিল। সেই উচ্চস্তৰীয় সমিতিয়ে সময়মতে প্ৰতিবেদন দিলে, যোৱা 10 মাহে তেওঁলোকে প্ৰতিবেদনখন ঘৰত সোমাই থৈ দিছে। অসমৰ মুখ্যমন্ত্ৰীক গৃহমন্ত্ৰীয়ে প্ৰতিবেদনখন গ্ৰহণ কৰিব দিছিল, মুখ্যমন্ত্ৰীয়ে সেই প্ৰতিবেদনখন দিল্লীৰ ৰঙা চকুৰ ভয়ত গৃহ বিভাগত আজিলৈকে ছাবমিট কৰিব নোৱাৰিলে। অসমীয়া মানুহক আভুৱা ভাৰি, অসমৰ খিলঞ্জীয়া মানুহৰ স্বাৰ্থ বিঘ্নিত কৰি নৰেন্দ্ৰ মোদী নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰে জাতিটোক প্ৰতাৰণা কৰিছে। গতিকে এনে সময়ত নৰেন্দ্ৰ মোদী ডাঙৰীয়া অসমলৈ আহি পুনৰ মিছা প্ৰতিশ্ৰুতিৰ বন্যা বোৱাব, এই কথাটো আমি সকলোৱে অনুভৱ কৰিব পাৰিছোঁ। 2014 চনৰ 16 মে'ৰ পিছত বাংলাদেশীয়ে তালি টোপোলা বান্ধি যাব লাগিব বুলি ঘোষণা কৰি অসমীয়া মানুহৰ আৱেগক তেওঁলোকে ব্লেকমেইলিং কৰি সেই সময়ত অসমৰ কেইবাগৰাকীও সাংসদ নিৰ্বাচিত হোৱাৰ পিছত প্ৰধানমন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰাৰ পিছত আজিলৈকে ভাৰত বাংলা সীমান্ত চিল কৰা নহ'ল। প্ৰথম 1 বছৰৰ ভিতৰত কৰিমগঞ্জ সীমান্ত আৰু পিছৰ 1 বছৰৰ ভিতৰত ধুবুৰী সীমান্তটো চিল কৰা কথা আছিল, কিন্তু আজিও 43 কিলোমিটাৰ জল অঞ্চল এতিয়াও চিল নোহোৱাকৈ আছে। চিল কৰা কথা আছিল, কিন্তু আজিলৈকে অসমৰ কোনো সংবাদ হেবিক তেওঁলোকে দেখুৱাবলৈ সক্ষম নহ'ল যে বৰ্ডাৰটো চিল কৰা হৈছে। অকল মিছা কথাৰ আশ্ৰয় লৈ তেওঁলোকে লেজাৰ গাইডেড টেকন'লজি বা তেনেধৰণৰ টেকন'লজি ইউজ কৰি পেলাই চিল হৈছে ৰিভাৰ এণ্ড এৰিয়াটো বুলি মিছা বিজ্ঞপ্তি দি পেলাই তেওঁলোকে এতিয়া কাম চলাই আছে। কৰিমগঞ্জ ছেক্টৰৰ 4.5 কিলোমিটাৰ আৰু ধুবুৰী ছেক্টৰত প্ৰায় 43 কিলোমিটাৰ অঞ্চল এতিয়াও ধুপাং পাং, আৰু যিখিনি কাঁইটীয়া তাঁৰ দিয়া হৈছিল তাৰো অৱস্থা অতি বেয়া, জৰাজীৰ্ণ হৈছে। কাঁইটীয়া তাঁৰ বেৰ কাটি মানুহ ইফালৰ পৰা বাংলাদেশী সিফাললৈ যাব পাৰে, সিফালৰ বাংলাদেশী ইফাললৈ আহিব পাৰে। দৈনিক গৰু ম'হকে ধৰি বিভিন্ন জন্তু তাত স্মাগলিং হৈ আছে। গতিকে আমি নিৰাপত্তাহীনতাত ভুগিছোঁ। সেইফালেদি বাংলাদেশীকে ধৰি হুজি আলকায়দাকে ধৰি বিভিন্ন মৌলবাদী শক্তিয়ে আহি ভাৰতবৰ্ষত তেওঁলোকে ব্যাপকভাৱে সংগঠিত হৈ পেলাই কুচকাৱাজ কৰি আছে, ভাৰত বিৰোধী কাম কাজ চলাই আছে। তৎসত্ত্বেও কেন্দ্ৰীয় চৰকাৰে ভাৰত বাংলা সীমান্ত চিল কৰাৰ কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে, আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াই মিছা কথা কৈ অসমীয়া মানুহৰ স্বাৰ্থক জলাঞ্জলি দি অসমৰ পৰাই অসমৰ ওপৰত ইয়াইয়ে জাপি দিছে, অসমৰ ওপৰত কা জাপি দিছে, নাগৰিকত্ব সংশোধনী বিধেয়ক 2019 জাপি দিছে, আৰু যাৰ জৰিয়তে অসম চুক্তি উলংঘন কৰি অসমীয়া জাতিৰ স্বাৰ্থ বিঘ্নিত কৰিছে, আৰু এই কথা জাতিয়ে কেতিয়াও নাপাহৰে। আৰু সেইকাৰণে এতিয়া নিৰ্বাচন হৈছে, আকৌ মিছা কথাৰ বন্যা বোৱাবৰ কাৰণে নৰেন্দ্ৰ মোদীয়ে অসমলৈ আহিছে, আৰু এই অসমলৈ অহা 23 তাৰিখে আহিব বুলি ইতিমধ্যে ৰাজহুৱা কৰিছে, আৰু 24 তাৰিখে অমিত শ্বাহ ডাঙৰীয়া ইয়ালৈ আহিব। গতিকে 22 তাৰিখে জোৰলৈ সমদল সমগ্ৰ অসমৰ প্ৰতিখন জিলা ছাত্ৰ সন্থাই কৰিব, 23 তাৰিখে সমগ্ৰ অসমত জিলা ছাত্ৰ সন্থাসমূহে মুখত কলা কাপোৰ বান্ধি তেওঁলোকে প্ৰতিবাদ কৰিব, বিক্ষোভ কৰিব, আৰু 24 তাৰিখে সমগ্ৰ অসমত আঞ্চলিকে অঞ্চলে অঞ্চলে কলা পতাকা উৰুৱাব আৰু কা জ্বলাই দিব। সমগ্ৰ অসমত নাগৰিকত্ব সংশোধনী বিধেয়ক 2019
দাহন করব এইকটা কার্যসূচী তাৎক্ষণিকভাবে আমি এইকিদিনের কারণে ঘোষণা করছো। পরবর্তী পর্যায়ত রাজ্যিক কার্যনির্বাহকর সভার পিছত আর অধিক এই ধরনের কার্যসূচী ঘোষণা করা হব। সদৌ ছাত্র সন্থার তরফরপা মানে আপনার চিনাই করে দিছো নবনির্বাচিত সাধারণ সম্পাদক শঙ্করজ্যোতি বড়া, শঙ্করজ্যোতি বড়ুয়ায় আপনার ওসর বক্তব্য রাখব। রূপায়ণ করব বলে সংসদের মজিয়াত দিয়া প্রতিশ্রুতি পালন নকরিলে এনে কি কিছুদিন পরিসর আপনাদের ইতিমধ্যে গম পাইছে আর সভাপতি মহোদয় ইতিমধ্যে কইছে গোটে কথাখিনি। প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে 2014 সনত ঘোষণা করেছিল যে 14 মে'ৰ 16 মে'ৰ পাছত টালি টোপলা বান্ধি বাংলাদেশে যাব। এতিয়া 2021 সন হল, নির্বাচনী বৈতরণী পার হব কারণে পুনের মিছা কথাৰে পুনের প্রতিশ্রুতি দেওয়ার কারণে আহি উপস্থিত হয়েছেহি। গতি এই মুহূর্তে আমি তেখেতক এটাই প্রশ্ন করব বিচার যে 2014 সনের 16 মে'ৰ পাছত কিমান বাংলাদেশী অসমৰ গল তার হিসাব তেখেতে জেৰেঙা পথাৰত আহি দিবহি লাগে। জেৰেঙা পথাৰত তেখেতৰ যি তেখেতে সভা আয়োজন করেছে সেই সভাত তেখেতে তার প্রশ্নের উত্তর দিব লাগে যে কিয় প্রত্যাবর্তন চুক্তি করা নগল আর 2014 সনের পাছত কিমান বাংলাদেশী অসমৰ গল তার হিসাব তেখেতে ইয়াত আহি দিবলৈ আমি প্রত্যাহ্বান জানাইছো তেখেতক। ইয়ার লগে আমি ইতিমধ্যে ধারাবাহিকভাবে 3 দিনের কার্যসূচী ইতিমধ্যে ঘোষণা করেছো 22, 23 আর 24 তারিখ সমগ্র জেলা সমগ্র আঞ্চলিক ঠায়ে ঠায়ে এই কার্যসূচী ঘোষণা করা হয়েছে আর পরবর্তী দিনত ইয়াতকৈ অধিক তীব্র কার্যসূচী আমি গ্রহণ করবলে বাধ্য হম। আর ইয়ার লগে অমিত শাহে 24 তারিখে আহিব। এইগুলি অমিত শাহকে আমি প্রত্যাহ্বান জানাইছো যে তেখেতে আহি ইয়ার আগবার আহি শহীদক তেখেতে তুচ্ছ তাচ্ছিল্য করে গল। তেখেতে 6 নং চুক্তির 6 নং দফার তেখেতের প্রতিবেদন পয়ার লগে হাতে কামে করিম বলে কৈছিল আর চুক্তির বিনিময় পয়া এই চুক্তির একটা দফা 6 নম্বর দফা তেখেতে পূরণ করব কারণে বা কাম কাজ করবর কারণে রিপোর্ট পয়া আজি 9-10 মাহৰ পাছতো হাত হাবতি বহি থাকলে অর্থাৎ তেখেতের রিপোর্ট তেখেতের হাতলে নগল বা তেখেতে কোনো ইচ্ছা প্রকাশ নকলে তার পরিবর্তে সৌদিনাখন শহীদ সকলক অপমান করে গেল যে আন্দোলন করলে শহীদের সংখ্যা বৃদ্ধি পাব একু নাপায় আর কাষত আমার যখন শহীদ সকলের গয়না লয় বা চুক্তি গয়না লয় যখন রাজপাটত বহি থাকিল সেই সকলে হাততালি মারি অমিত শাহ এই গুজরাটি বনিয়াগীর কথা তখন হাততালি মারিলে। আমি তখন প্রত্যাহ্বান জানাইছো যে শহীদ সকলের কি কারণে শহীদ